দেওবাৰে ঝাৰখণ্ডৰ ৰাজধানী ৰাঁচীত বিশ্বৰ সৰ্ববৃহৎ স্বাস্থ্য বীমা আঁচনি উদ্বোধন কৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দেশৰ সৰ্বকালৰ সৰ্ববৃহৎ ঐতিহাসিক আঁচনিখন হ'ল আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা। দেশৰ দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা 50 কোটি লোকক সামৰি ল'ব এই আয়ুষ্মান ভাৰত আঁচনিখনে। আনহাতে এই যোজনাৰ অধীনত 1,300 বিধ ৰোগৰ বিনামূলীয়া স্বাস্থ্যসেৱা উপলব্ধ হ'ব বুলি প্ৰধানমন্ত্ৰীয়ে ভাষণ প্ৰসংগত উল্লেখ কৰে। সেই উদ্দেশ্যে দেওবাৰৰ দিনা অসমকে ধৰি প্ৰায়সমূহ ৰাজ্যত আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাখন শুভাৰম্ভ কৰা হয়। গুৱাহাটীৰ খানাপাৰা অসম পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হোৱা বিশাল সভাৰ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী মোদীৰ শুভাৰম্ভ অনুষ্ঠান প্ৰত্যক্ষ কৰে। আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যবাসীৰ সেৱাৰ বাবে আঁচনিখন শুভাৰম্ভ কৰে। আনহাতে এই আঁচনিখনৰ জৰিয়তে অসমত 27 লাখ পৰিয়ালৰ 1,40,00,000 লোক উপকৃত হ'ব। 23 ছেপ্টেম্বৰৰ পৰা 10 অক্টোবৰৰ ভিতৰত 27 লাখ পৰিয়ালৰ ঘৰে ঘৰে গৈ হেলথ কাৰ্ডসমূহ যোগান ধৰা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাষণত উল্লেখ কৰে। ইপিনে 15 অক্টোবৰৰ পৰা প্ৰতিখন মেডিকেল কলেজ, কেঞ্চাৰ হাস্পতাল আৰু 120খন নাৰ্ছিংহোমত আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ জৰিয়তে বিনামূলীয়া স্বাস্থ্যসেৱা উপলব্ধ হ'ব। উল্লেখযোগ্য যে আঁচনিখন শুভাৰম্ভ অনুষ্ঠান চলি থকাৰ সময়তে অসমৰ 5গৰাকী ব্যক্তিক এই যোজনাৰ অধীনত চিকিৎসাৰ বাবে মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয়। নিউজ ডেস্ক ৰিপৰ্ট, বি লাইভ নিউজ।